নমস্কাৰ বন্ধু বান্ধৱীসকল মই ধনজিত কলিতা পোনপ্ৰথমে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আছাম পুলিচ ফাউণ্ডেশ্যন বেটছলৈ আৰু বন্ধুসকল লৈ আহিছোঁ আপোনালোকৰ মাজলৈ মেথছৰ ঊনষাঠি নম্বৰ ক্লাছটো আৰু খুবেই সুন্দৰ এটা ক্লাছ আজি পুনৰ আপোনালোকৰ মাজলৈ লৈ আহিছোঁ আজি আমি এই ক্লাছটোত পুনৰ আৰ্হি প্ৰশ্নকাকত আলোচনা কৰিম আৰু আৰ্হি প্ৰশ্নকাকতৰ আজি দুই নম্বৰ পাৰ্ট হয় যোৱাকালি ইয়াৰে প্ৰথমখন প্ৰশ্নকাকত আপোনালোকলৈ আগবঢ়াইছিলোঁ অতিকে গুৰুত্বপূৰ্ণ প্ৰশ্নসমূহ আপোনালোকৰ মাজলৈ লৈ অহা হৈ আছে গতিকে সকলোৱে ধুনীয়াকৈ শেষলৈকে ভিডিঅ'টো চাব আৰু বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বে আপোনালোকক সকলোকে জনাই ল'ব বিচাৰিছোঁ যে যদি আপোনালোকে মেথছৰ মক টেষ্টত অংশগ্ৰহণ কৰিব বিচাৰে তেতিয়াহ'লে জ্ঞানযুক্তি কোচিং গ্ৰুপৰ উদ্যোগত আপোনালোকলৈ মক টেষ্ট দি থকা হৈছে মাত্ৰ আপোনাৰ এশ টকা পে'মেণ্ট কৰিব লাগে আৰু তাত আপুনি এক্সামৰ আগদিনালৈকে অৰ্থাৎ ঊনৈছ ফেব্ৰুৱাৰীৰ তাৰিখলৈকে প্ৰতিদিনে ৰাতি এখন এখনকৈ মক টেষ্ট পেপাৰ পাই থাকিব গ'লে এতিয়া আমি আগবাঢ়িছোঁ আজিৰ ভিডিঅ'টোৰ মূল প্ৰশ্নসমূহৰ মাজলৈ আৰু প্ৰথমটো প্ৰশ্ন খুবেই সুন্দৰ প্ৰশ্ন ইয়াতে লোৱা হৈছে যে একাশী পূৰণ বিৰাশী তিৰাশী এনেকৈ যদি আমি ঊননব্বৈলৈকে যদি সংখ্যাবিলাক পূৰণ কৰি যাওঁ তেতিয়াহ'লে ইয়াৰ যিটো আমি পূৰণ ফল পাম সেই পূৰণ ফলটোৰ এককৰ যিটো সংখ্যা সেই এককৰ স্থানৰ সংখ্যাটো আমাক উলিয়াব দিছে আৰু খুবেই সুন্দৰ প্ৰশ্ন হয় আৰু এই একেটো প্ৰশ্নই হয়তো এছ এছ চিত বহুকেইবাৰ আহিছিলে মানে এছ এছ চিৰ প্ৰশ্ন কাকতৰ পৰা এই প্ৰশ্নটো লোৱা হৈছে গতিকে খুবেই সুন্দৰ প্ৰশ্ন এইবাৰো হয়তো এনেকুৱা ধৰণৰ প্ৰশ্ন হোৱাৰ সম্ভাৱনা আছে গতিকে আপোনালোকে ধুনীয়াকৈ শিকি ল'ব কেনেকৈ আমি কৰিব লাগে এতিয়া আমি পুৰণ বিৰাশী পুৰণ তিৰাশী এনেকে যদি পূৰণবোৰ কৰিব লাগে তেতিয়াহ'লে আমাৰো হাৱা টাইড হৈ যাব হয়নে নহয় গতিকে আমিতো তেনেকুৱা প্ৰশ্ন মই ডাইৰেক্টলি কৰিব নোৱাৰিম গতিকে ইয়াৰ বাবে আমাক ফৰ্মুলা লাগিব বা ইউনিট ডিজিট আমি কেনেকৈ উলিয়াও তাৰ বাবে আমি ট্ৰিক্সবিলাক জানিব লাগিব গতিকে আপোনালোকে প্ৰথমে একদম ধুনীয়াকৈ এটা বস্তু লক্ষ্য কৰক যে ইয়াতে যিকেইটা আমাক সংখ্যা দিছে একাশী বিৰাশী তিৰাশী এনেকুৱা তো এই সংখ্যাবিলাকৰ যিকেইটা ইয়াতে ইউনিট ডিজি ডিজিট আছে সেইকেইটা কি কি আছে যে এক আছে দুই আছে তিনি আছে চাৰি আছে পাঁচ আছে ছয় আছে সাত আছে আঠ আছে আৰু কি আছে ন আছে হয়নে ত' আমি ইয়াৰে এককৰ স্থানৰ অংককেইটা ধুনীয়াকে লৈ গৈছোঁ এতিয়া আগত বাৰু যি নাথাকক গতিকে আমি এককৰ ঘৰবিলাকতো সদায় এইকেইটাই পূৰণ কৰিম ন গতিকে আপোনালোকে সদায় মনত ৰাখিব যে যেতিয়া আপোনালোকে এনেকুৱাকৈ ক্ৰমিকভাৱে একৰ পৰা চাৰিলৈকে পূৰণ কৰিব তেতিয়া আপোনালোকে ইউনিট ডিজিটটো বেলেগ বেলেগ পাব পাৰে মনত ৰাখিব যে ক্ৰমিকভাৱে যদি এককৰ স্থানত থকা এক দুই তিনি চাৰি ইয়াকে লৈকে যদি আপোনালোকে পূৰণ কৰে মানে একাশী বিৰাশী তিৰাশী চৌৰাশীলৈকে যদি আপোনালোকে পূৰণ কৰে তেতিয়াহ'লে আপোনালোকে তাৰ এককৰ ঘৰৰ স্থানৰ অংকটো বেলেগ বেলেগ পোৱাৰ সম্ভাৱনা আছে কিন্তু যদিহে আপোনালোকে এই চাৰি পাঁচলৈকে গুচি যায় বা পাঁচটো পাৰ কৰি যদি আপোনালোকে ছয়লৈ যায় সাতলৈ যায় আঠলৈ যায় নলৈ যায় এই গোটেইখিনি গ'লে আপোনালোকে ইয়াৰ যিটো এককৰ স্থান সেই এককৰ স্থানত কি পাব আপুনি সদায় এটা শূন্য পাব মনত ৰাখিব বহুত ইম্পৰ্টেণ্ট হয় কেনেকৈ জানেনে চাওক এক দুই গুণ কিমান হ'ব দুই ত' আমি ইয়াত এককৰ ঘৰত দুই পালোঁ দুই তিনি গুণ কিমান ছয় গতিকে এককৰ ঘৰত আমি ছয় পালোঁ ছয় চাৰিগুণ কিমান বোলে চৌবিছ চৌবিছৰ এককৰ ঘৰত আমি কিমান পালোঁ চাৰি ত' চাৰিৰ লগত আমি পাঁচ পূৰণ কৰিলে কিমান পাম বোলে বিছ বিছ হ'লে এককৰ ঘৰত কি হৈ গ'ল আমাৰ বোলে এককৰ ঘৰত শূন্য হৈ গ'ল এতিয়া শূন্যৰ লগত আমি যিকোনো সংখ্যা পূৰণ কৰিলে আমি সদায় শূন্য পাম অৰ্থাৎ যেতিয়া আমাৰ ইয়াতে চাৰি লৈকে থাকিব তেতিয়া আমি অংককেইটা বেলেগ বেলেগ পোৱাৰ সম্ভাৱনা আছিলে কিন্তু চাৰি পাৰ হ'ল মানে শূন্যৰ লগত ছয় শূন্য শূন্যৰ লগত হাত পূৰণ কৰিলেও শূন্য পাম একেদৰে আমি নলৈকে যেতিয়া যাম তেতিয়াও আমি সেই তাৰ এককৰ ঘৰৰ অংকটো কিন্তু আমি শূন্যই পাম ঠিক আছে পূৰা কনচেপ্টটো আপোনালোকে ক্লিয়াৰ কৰিব পাৰিছে ন তো এইবাৰ আমি ইয়াৰে পিছৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ খুব সুন্দৰ প্ৰশ্ন আৰু এনেকুৱা ধৰণৰ প্ৰশ্নই বিশেষকৈ পৰীক্ষাত আহে যে সাতত্ৰিছ পুৰণ সাতত্ৰিছ ইকুৱেল যদি আমাক তেৰশ ঊনসত্তৰ বুলি দিয়া থাকে আৰু তেতিয়া আমাক প্ৰশ্ন এনেকৈ কৰিব পাৰে যে তিনি দশমিক সাত পূৰণ তিনি দশমিক সাত মানে কিমান বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন আপোনালোকে চাওক যে সাতত্ৰিছ সাতত্ৰিছ গুণ আমি তেৰশ ঊনসত্তৰ বুলি জানো গতিকে তিনি দশমিক সাত তিনি দশমিক হাত আমি কেনেকৈ কৰিম তো উত্তৰটোতো বাৰু একেই হ'ব মানে আপুনি ভাবি চাওক এনেকৈ যে যদি আপোনালোকে ইয়াতে দশমিক দুটা নাই বুলি ধৰে তেতিয়াহ'লে উত্তৰটোতো আমি ছেম পাই যাম তেৰশ ঊনসত্তৰে পাম কিন্তু ইয়াতে যিহেতু পুৰণত কি কৰিছে ইয়াতো একঘৰত দশমিক আহিছে ইয়াতো এঘৰত দশমিক আহিছে হয়নে গতিকে এঘৰ এঘৰকে কেইঘৰত দশমিক আহিছে দুইঘৰত দশমিক আহিছে গতিকে উত্তৰটোৰ আগতটো কি হ'ব দুই ঘৰৰ আগত দশমিক থাকিব গতিকে এনেকুৱা ক'ত আছে বোলে বি নম্বৰ অপশ্যনটো চাই দেখিছে যে ইয়াত দুই ঘৰৰ আগত পইণ্টটো আহি গৈছে গতিকে কি হ'ব এইটোৱে ইয়াৰে শুদ্ধ উত্তৰ হ'ব পূৰা ক্লিয়াৰ আপোনালোকৰ সকলোৰে তাৰ পিছৰ প্ৰশ্নটো চাওক পিছৰ প্ৰশ্নটো ইম্পৰ্টেণ্ট হয় কি দিছে ইয়াতে যে তলৰ কোনটো সংখ্যা বাৰ পোন্ধৰ আৰু ওঠৰৰে বিভাজ্য হ'ব ইয়াতে বহুকেইটা সংখ্যা দিছে গতিকে এনেকুৱা ধৰণৰ প্ৰশ্নখিনিও বহুত ইম্পৰ্টেণ্ট হয় যে বাৰৰেও আমি চাব লাগিব আমি পোন্ধৰৰেও চাব লাগিব আমি ওঠৰৰেও চাব লাগিব আৰু ইয়াতে তলত আকৌ চাৰিটা অপশ্যন আছে ত' এনেকুৱা ধৰণৰ প্ৰশ্ন আহিলে মানে ইয়াৰ যদি আমি কনচেপ্টটো বা ইয়াৰ যদি আমি ট্ৰিক্সটো নাজানো তেতিয়াহ'লে আমাৰতো গ'ল হয়নে এক নম্বৰ ডাইৰেক্টলি গ'ল গতিকে আপোনালোকে প্ৰথমে কি কৰিব লাগিব এনেকুৱা ধৰণৰ প্ৰশ্নসমূহত যে প্ৰথম অৱস্থাত আপোনালোকে ইয়াত যি তিনিটা সংখ্যা দিয়া থাকে সেই দিয়া থকা সংখ্যা তিনিটাত আপোনালোকে এলচিয়ামটো উলিয়াই ল'ব লাগিব এতিয়া এলচিয়াম নিশ্চয় আপোনালোকে সকলোৱে উলিয়াব জানে হয়নে যে যিটো আমাৰ চুটি হৰণৰ প্ৰচেছ সেইটোৰ দ্বাৰা আমি ধুনীয়াকৈ কি কৰিব পাৰোঁ এলচিয়াম উলিয়াব পাৰোঁ মই ধুনীয়াকৈ শিকাইও দিছোঁ চুটি হৰণটো চাওক যে প্ৰথমতে বাৰ তাৰপিছত আমি পোন্ধৰ তাৰপিছত আমি ওঠৰ লৈছোঁ হয়নে এতিয়া আমি তিনিওটা সংখ্যাকৈ একে সংখ্যাৰে হৰণ যোৱা আমি কি পাম বোলে তিনি পাম তিনি চাৰি গুণ কিমান হ'ব বাৰ হয়নে তিনি পাঁচ গুণ কিমান হ'ব পোন্ধৰ তিনি ছয় গুণ কিমান হ'ব বোলে ওঠৰ এতিয়া আমি আকৌ ইয়াক হৰণ কৰিম তো এইবাৰ তিনিওটাকে একে একে সংখ্যাৰেতো যোৱা আমি একো সংখ্যা বিচাৰি নাপাম কিন্তু কি পাম আমি দুইৰে যদি চাওঁ তেতিয়াহ'লে দুইৰে চাৰিক যাব দুবাৰ পাঁচক নাযায় গতিকে পাঁচটো যেনেকৈ আছে তেনেকৈ থাকিব তাৰপিছত ইয়াতে কি আছে ইয়াতে পালোঁ আমি কিমান বোলে ছয়টোক দুইৰে কিমান বাজ যাব তিনি বাজ যাব এতিয়া দুই পাঁচ আৰু তিনি এতিয়া এই দুই পাঁচ তিনি কাৰণ বেলেগ একো হেৰি হৰণ নাযায় গতিকে চিধা চিধি আমি উত্তৰটো এইকেইটা পূৰণ কৰিলে পাই যাম এলচিয়ামটো মানে তিনি দুগুণ ছয় ছয় দুগুণ বাৰ বাৰ পাঁচগুণ ষাঠি ষাঠি তিনিগুণ কিমান হ'ব এশ আশী এশ আশী আমি কি পালোঁ এশ আশীটো পালোঁ আমি এলচিয়াম অ'কে পূৰা কনচেপ্টটো ক্লিয়াৰ হৈ গৈ আছে ন ধুনীয়াকৈ ক্লিয়াৰ কৰিব একদম লাহে লাহে বুজাই দি আছোঁ এই যিটো এশ আশী আমি পালোঁ এশ আশীটো আমি কি পালোঁ এলচিয়াম পালোঁ এতিয়া এই এশ আশী যিটো ইয়াৰে সংখ্যাক বিভাজ্য হ'ব সেইটোৱে কি হ'ব শুদ্ধ উত্তৰ হ'ব এতিয়া বাৰু আপুনি এশ আশীৰে এনেকৈ পূৰণ কৰি যাবনে বোলে তাতো হয়তো আপোনালোকৰ প্ৰব্লেম লাগিব পাৰে ত' যদি বাৰু এশ আশীৰে কৰে তেনে ভালে কথা আপোনালোকে ধুনীয়াকৈ পায়েই গ'ল উত্তৰটো কিন্তু যদি তাতো আপুনি প্ৰব্লেম পায় তেতিয়াহ'লে আপুনি কি কৰিব জানেনে ইয়াত আপোনালোকে কি কি মানে মৌলিক সংখ্যা আপুনি পাইছে সেইখিনি ধুনীয়াকৈ চাওক যে ইয়াতে আপুনি পাইছে তিনি দুই আৰু পাঁচ পাইছে হয়নে গতিকে ইয়াতে যিকেইটা সংখ্যা আছে এই সংখ্যাকেইটা কি হ'ব লাগিব তিনিৰেও বিভাজ্য হ'ব লাগিব দুইৰে বিভাজ্য হ'ব লাগিব আৰু পাঁচেৰেও বিভাজ্য হ'ব লাগিব ঠিক আছে গতিকে প্ৰথমতে আমি কাৰটো চাই লৈছোঁ দুইৰ বিভাজ্যকেইটা চাই লৈছোঁ দুইৰে বিভাজ্য হ'ব লাগিলে কি হ'ব লাগে এককৰ ঘৰৰ স্থানটো সদায় যুগ্ম হ'ব লাগে বা শূন্য হ'ব লাগে হয়নে গতিকে এক নম্বৰটোত এককৰ ঘৰত কি আছে এক আছে তো ই দুইৰে নাযায় তো ইয়াক আমি চিধা চিধি কেঞ্চেল কৰি দিলোঁ দুই নম্বৰটো শূন্য আছে দুইৰে যাব পাৰে তিনি নম্বৰটোত দুই আছে দুইৰে যাব পাৰে চাৰি নম্বৰটোত কি আছে তিনি আছে হয়নে গতিকে ই দুইৰে নাযায় ই কেঞ্চেল এতিয়া আমাৰ হাতত অপশ্যন থাকিলগুনি আমাৰ হাতত এতিয়া অপশ্যন আছে কেৱল এইটো আৰু এইটো অপশ্যন আছে বাকী দুটা অপশ্যন অলৰেডি আমি এলিমিনেট কৰিলোঁ হয়নে এতিয়া আপুনি চাওক যে আমাৰ দুইৰ যিটো কৰ্ম আছিলে দুইৰ কৰ্মটো আমি ধুনীয়াকৈ শেষ কৰিলোঁ এতিয়া আমি কাৰ কৰ্মটো কৰিম এতিয়া আমি তিনিৰ কৰ্মটো কৰিবলৈ যাম তো তিনিৰ কৰ্মটো কৰিব গ'লে কি আছিলে তাৰ কামটো যে তিনিৰ কামটো কৰিব লাগিলে আমাৰ তাত যিকেইটা অংক থাকে সেই অংককেইটাৰ যোগফলটোকো তিনিৰে বিভাজ্য হ'ব লাগে হয়নে গতিকে প্ৰথমটো যদি আমি চাওঁ চাৰে তিনি সাত সাতে দুই কিমান ন তো ন তিনিৰে বিভাজ্য হ'ব গতিকে এইটো অপশ্যন আছে চান্স এইটো যদি চাওঁ চাৰি তিনি সাত সাত দুই ন ন দুই এঘাৰ এঘাৰকটো তিনিৰে নাযায় গতিকে এইটো কেনচেল ত' অলৰেডি আমি এনচাৰ পাইয়ে গ'লো তিনিটা এনচাৰ এলিমিনেট কৰিছোঁ তাৰমানে এটা অপশ্যন ইয়াতে শুদ্ধ উত্তৰটো এইটো কি হ'ব বোলে গোটেই এশ আছেৰে বিভাজ্য হ'ব বাৰৰে পোন্ধৰৰে ওঠৰৰে বিভাজ্য হ'ব আৰু যিটো পাছ আমি মিলোৱা নহ'ল পাছৰেও কিন্তু এইটো বিভাজ্য হ'ব কাৰণ ইয়াৰ এককৰ ঘৰত কি আছে শূন্য আছে পাছেৰে যাব লাগিল এককৰ ঘৰত শূন্য নাইবা পাঁচ থাকিব লাগে হয়নে গতিকে ইয়াততো বাৰু সেইটো অপশ্যন নাই পাছৰ অপশ্যনটো ই অলৰেডি আগতে মাইনাছে কৰি থৈ দিছে গতিকে আশা কৰিছোঁ আপোনালোকে ধুনীয়াকৈ উত্তৰটো বুজি পাইছে এতিয়া ইয়াৰে পিছৰ প্ৰশ্নটোৰ মাজলৈ আমি আগবাঢ়িছোঁ আৰু খুব সুন্দৰ সুন্দৰ প্ৰশ্ন আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ দেখাত প্ৰশ্নবোৰ বহুত সহজ যেন লাগে কিন্তু এনেকুৱা সহজ সহজ প্ৰশ্নবোৰতে বহুতে ভুল কৰি থৈ গুচি আহে চাবচোন কি লৈছোঁ পিছৰ প্ৰশ্নটো যে এটা শ্ৰেণীৰ কিমান আছে বাৰজন ছাত্ৰ আছে আৰু তেওঁলোকৰ গড় বয়স কিমান বুলি কৈছে আমাক বাইছ বছৰ বুলি কৈছে নতুনকৈ তিনিজন ছাত্ৰ আহিছে ঠিক আছে নতুনকৈ কিমান তিনিজন ছাত্ৰ আহিছে আৰু নতুন যিটো গড় সেইটো আগতকৈ এক বছৰ বৃদ্ধি পাইছে নতুনকৈ অহা ছাত্ৰসকলৰ গড় কিমান আৰু এইটো মই আপোনালোকক চাগে বহুতবাৰ মানে বহুত বেছিকৈ বুজাইছোঁ যে যেতিয়া মই ষাঠিদিনীয়া কৰ্চ কৰিছিলোঁ তেতিয়া বুজাইছোঁ যেতিয়া আছাম পুলিচ ক্লাছ কৰিছোঁ তেতিয়াও বুজাইছোঁ হয়নে মানে এই ক্ষেত্ৰত আমি কি কৰিব লাগে বোলে আমি কৰিব লাগে প্ৰথমতে যে পুৰণা যিটো গড় সেইটো কিমান আছিলে বোলে পুৰণা গড় আছিলে আমাৰ বাইছ হয়নে তাৰ লগত কি হৈছে নতুনকৈ আহিছেনে ওলাই গৈছে বোলে ইয়াতে আহিছে আহিলে কি কৰিব লাগে আমি যোগ কৰিব লাগে ওলাই গ'লে বাৰু বিয়োগ আছিলে কনচেপ্টটো হয়নে এতিয়া ওপৰত কি কৰিব লাগে যে পুৰণা ডাটা আগতে কিমানটা ষ্টুডেণ্ট আছিলে বোলে আগতে আছিলে কিমান আমাৰ বাৰটা ষ্টুডেণ্ট নতুনকৈ কিমান আহিছে আমিতো যোগ কৰিব লাগিব নতুনকৈ আহিলে বোলে নতুনকৈ আহিছে এতিয়া তাত তিনিটা ষ্টুডেণ্ট তলত লিখিব লাগিব কি জানেনে নতুনকৈ অহা ষ্টুডেণ্টৰ সংখ্যাটো তলত এইটোও লিখিব লাগে আমি তো লিখিলোঁ বাৰু তলত এইটো হয়নে তো এতিয়া ইয়াৰ লগত আমি কি পূৰণ কৰিব লাগে যে এভাৰেজৰ যিটো ডিফাৰেঞ্চ সেইটো কিমান হ'ল আগতে যিমান আছিল তাতকৈ এতিয়া কিমান বাঢ়িল বা কিমান কমিল বোলে এক বছৰ বাঢ়িছে গতিকে ডিফাৰেঞ্চটো কি হ'ব ইয়াতে এক হ'ব তো এতিয়া আপোনালোকে ধুনীয়াকৈ কৰিব পাৰিব বাইছটোতো ইয়াতে বাইছে থাকিব হয়নে তাৰপিছত ইপিনে বাৰ তিনি কিমান পোন্ধৰ পোন্ধৰ এক গুণ পোন্ধৰ আৰু পোন্ধৰক তিনিৰে হৰণ কৰিলে কিমান যাব বোলে পাঁচ বাছ যাব গতিকে বাইছৰ লগত আমি পাঁচ যোগ কৰি দিলে আমি উত্তৰটো পাই যাম কিমান হ'ব ইয়াৰ শুদ্ধ উত্তৰ সাতাইছ হ'ব মানে নতুনকৈ অহা তিনিজন ছাত্ৰৰ গড় যিটো বয়স সেইটো কিমান এজনৰ সাতাইছ বছৰকৈ পূৰা ক্লিয়াৰ হৈছে ন আপোনালোকৰ চি নম্বৰ অপশ্যন ইয়াতে শুদ্ধ উত্তৰ তাৰ পিছৰ প্ৰশ্নটো আপুনি চাওক খুব ধুনীয়া প্ৰশ্ন লোৱা হৈছে ইয়াতো যে এজন দোকানীৰ কিনা দাম আৰু বেচা দামৰ যিটো অনুপাত সেইটো কিমান বুলি কৈছে টুৱেণ্টি ফাইভ ইজ টু টুৱেণ্টি ছিক্স বুলি কৈছে ঠিক আছে আমাক কৈছে যে তেওঁৰ লাভৰ যিটো পাৰ্চেণ্ট সেইটো উলিয়াব দিছে গতিকে কিনা দাম আৰু বেচা দামৰ অনুপাত দিছে মানে কি কিনিছিলে তেওঁ পঁচিছ অনুপাতত বেচিছে কিমানত তেওঁৰ ছাব্বিছ অনুপাতত গতিকে তেওঁৰ লাভ কিমান হৈছে বোলে এক অনুপাত লাভ হৈছে এই এক অনুপাতটো তেওঁৰ কিহত লাভ হৈছে বোলে তেওঁৰ পঁচিছ অনুপাতত লাভ হৈছে হয়নে গতিকে এইটো আমি পাৰ্চেণ্টেজত লৈ গ'লে হাণ্ড্ৰেড পাৰ্চেণ্ট পূৰণ দিব লাগে চিঞৰ একদম ধুনীয়াকৈ আপোনালোকৰ পূৰা কনফিউজক চাগে ক্লিয়াৰ হৈ গৈছে হয়নে পঁচিছ চাৰি গুণ কিমান হ'ব এশ আৰু এক চাৰি গুণ কিমান হ'ব ইয়াতে বোলে চাৰি পাৰ্চেণ্ট কি হৈছে মানুহজনৰ বা দোকানীজনৰ ইয়াতে প্ৰফিট হৈছে পূৰা ক্লিয়াৰ আপোনালোকৰ সকলোৰে তো এইবাৰ আমি ইয়াৰে পিছৰ প্ৰশ্নটোৰ মাজলৈ আগবাঢ়িছোঁ গুৰুত্বপূৰ্ণ প্ৰশ্ন হয় এই প্ৰশ্নটো কৰিও আমাৰ বহুত ভাল লাগিব চাবচোন যে বছৰি আমাক কিমান কৈছে বোলে দহ শতাংশ যৌগিক সূতত ঠিক আছে আমাৰ যিটো কম্পাউণ্ড ইণ্টাৰেষ্ট সেইটো কিমান দিছে আমাক টেন পাৰ্চেণ্ট দিছে আৰু আমাক কৈছে যে দহ হাজাৰ টকাৰ দুই বছৰৰ সৰল সোঁত আৰু যৌগিক সূতৰ পাৰ্থক্য উলিয়াব দিছে মানে সোঁতটো দিছিলে বাৰু তেখেতে কম্পাউণ্ড ইণ্টাৰেষ্টটোত কিন্তু আমাক উত্তৰটো উলিয়াব দিছে কি বোলে সৰল সোঁত আৰু চক্ৰ বৃদ্ধি সূতৰ মাজৰ পাৰ্থক্যটো কেইবছৰৰ বাবে বোলে দুই বছৰৰ বাবে আৰু দুই বছৰৰ বাবে যেতিয়া আপোনালোকে সূত উলিয়াব বিশেষকৈ চক্ৰ বৃদ্ধি সূত তেতিয়াহ'লে নিশ্চয় আপোনালোকে জানে যে জ্ঞান জ্যোতিত এখন তালিকা শিকোৱা হৈছিলে তো তালিকাখনত দহ বছৰৰ বাবে দহ পাৰ্চেণ্টৰ বাবে যদি দুই বছৰ তেওঁলোকৰ টাইম ডিউৰেচন হয় তেতিয়াহ'লে যিটো কম্পাউণ্ড ইণ্টাৰেষ্ট কম্পাউণ্ড ইণ্টাৰেষ্ট কিমান আছিলে বোলে টুৱেণ্টি ওৱান পাৰ্চেণ্ট আছিলে মানে দুই বছৰত দহ শতাংশ সোতৰ হাৰ হ'লে তাত চক্ৰ বৃদ্ধি সুত কিমান হ'ব একৈছ পাৰ্চেণ্ট হ'ব আৰু একৈছটো কি পালোঁ আমি এইটো পালোঁ কম্পাউণ্ড ইণ্টাৰেষ্ট আৰু যিটো ছিম্পুল ইণ্টাৰেষ্ট এইটো আমি কিমান পাম বোলে এক বছৰত যদি দহ পাৰ্চেণ্ট দুই বছৰত বিছ পাৰ্চেণ্ট হ'ব তো আমাৰ চিম্পুল ইণ্টাৰেষ্ট পাই গ'লোঁ কিমান বিছ পাৰ্চেণ্ট ত' আমি কি পালোঁ কম্পাউণ্ড ইণ্টাৰেষ্ট আৰু চিম্পুল ইণ্টাৰেষ্ট পাই গ'লোঁ এতিয়া ইহঁতৰ মাজৰ যিটো ডিফাৰেঞ্চ সেইটো কিমান একৈছ আৰু বিছৰ মাজৰ যিটো ডিফাৰেঞ্চ সেইটো কিমান বোলে এক পাৰ্চেণ্ট আমাৰ ডিফাৰেঞ্চ ত' এই এক পাৰ্চেণ্টটো যি ডিফাৰেঞ্চ ওলাল এক পাৰ্চেণ্টটো কাৰ ভিতৰত আমি উলিয়াব লাগিব বোলে ট'টেল যিটো এমাউণ্ট দিয়া থাকে বা আমাক প্ৰিন্সিপেল দিয়া থাকে সেইটোৰ পৰা আমি এক পাৰ্চেণ্ট উলিয়াব লাগিব হয়নে গতিকে দহ হাজাৰৰ এক পাৰ্চেণ্ট কিমান হ'ব বোলে দহ হাজাৰৰ এক পাৰ্চেণ্ট হ'ব আমাৰ এশ টকা হয়নে পূৰা ক্লিয়াৰকে বুজি যাব দিয়ক আপোনালোকে কুৱেশ্যন কিন্তু বহুত ইম্পৰ্টেণ্ট এনেকুৱা ধৰণৰ প্ৰশ্নই পৰীক্ষাত আহে গতিকে ইয়াতে বি নম্বৰ অপশ্যনটো কি কৰিব পাৰোঁ আমি শুদ্ধ উত্তৰ হিচাপে বিবেচনা কৰিব পাৰোঁ এতিয়া চাওক ইয়াৰে পিছৰ প্ৰশ্নটো আৰু এইটো বহুত সহজ নিশ্চয় আপোনালোকে সকলোৱে কৰিব পাৰিব যে যদি এই ইকুৱেল আমাক কি বুলি কৈছে থ্ৰী ইচ টু ফ'ৰ বিজ টু চি কি দিছে আমাক ফ'ৰ ইজ টু ফাইভ তেন্তে এইচ টু বিচ টু চি ইকুৱেল কিমান হ'ব সুধিছে গতিকে ইয়াতে আমি এটা ধুনীয়া বস্তু লক্ষ্য কৰিব পাৰিছো যে বিৰ যিটো মান ইপিনেও চাৰি আছে এইপিনেও চাৰি আছে আৰু বিৰ মান যিহেতু দুয়োটা ক্ষেত্ৰতে একেই আছে গতিকে ডাইৰেক্টলি আমি এ বি চিৰ মান উলিয়াব পাৰোঁ যে এ ইকুৱেল তিনি বি ইকুৱেল চাৰি চি ইকুৱেল পাঁচ ত' তিনি চাৰি পাঁচটোৱে কি হ'ব ইয়াতে শুদ্ধ উত্তৰ হ'ব তো এনেকুৱাকৈ আপোনালোকক হয়তো কেতিয়াবা প্ৰশ্ন দিব পাৰে আপোনালোকে ধুনীয়াকৈ টাইম নষ্ট নকৰাকৈ চিধাই উত্তৰটো কৰি দিব আৰু যদি বেলেগ দিয়া থাকে বি টো যদি ইয়াতে বেলেগ দিয়া থাকে ইয়াতে বেলেগ দিয়া থাকে তেতিয়াহ'লে আপোনালোকে জানে কেনেকৈ কৰিব লাগে হয়নে গতিকে এতিয়া আমি আগবাঢ়িছোঁ ইয়াৰ পিছৰ প্ৰশ্নটোৰ মাজলৈ আৰু এইটো প্ৰশ্ন খুব সুন্দৰ প্ৰশ্ন যে ৰামৰ বৰ্তমান বয়স হৰিৰ বয়সৰ তিনি গুণ মানে একদম ধুনীয়াকৈ আমি পাতি কিনে কৰিয়ে গৈছোঁ চাব দিয়ক এইটো আমি ৰাম লিখিছোঁ আৰু এইপিনে আমি কি লিখিছোঁ হৰি লিখিছোঁ এতিয়া এই ৰামৰ যিটো বয়স ৰামৰ বয়সটো কি বুলি কৈছে হৰিৰ বয়সৰ তিনি গুণ মানে হৰিৰ বয়স যদি এক ৰামৰ বয়স কিমান হ'ব তিনি হ'ব তাৰপিছত কি কৈছে যে দহ বছৰৰ পিছত ৰামৰ বয়স হৰিৰ বয়সৰ দুগুণ হব মানে দহ বছৰ পিছত যদি আমি গুচি যাওঁ তেতিয়াহ'লে কি বুলি কৈছে যে হৰিৰ যিটো বয়স এই বয়সটোতকে ৰামৰ বয়সটো দ্বিগুণ হৈ যাব বুলি কৈছে বস্তুটো বুজিছেনে আপোনালোকে ধুনীয়াকৈ এতিয়া আপোনালোকে ধুনীয়াকৈ কৰিব পাৰিব আমাৰ অলৰেডি ৰেচিঅ' মেথড আহি গ'ল কি কৰিব লাগে আমি প্ৰথমে কৰিব লাগে কণাকণিকৈ পূৰণ কৰি কিনে ৰেচিঅ' ডিফাৰেঞ্চ উলিয়াব লাগে তিনি এক গুণ তিনি দুই এক গুণ দুই তিনি আৰু দুইৰ মাজত ডিফাৰেঞ্চ কিমান বোলে একটো আমি এক ৰেচিঅ' কি পালোঁ ইয়াতে ডিফাৰেঞ্চ পালোঁ ত' এক ৰেচিঅ' মানে কিমান পালোঁ আমি সেইটো চাব লাগিব যে ইয়াতে আমি তলৰ দুটা কি কৰিব লাগে ডিফাৰেঞ্চ ল'ব লাগে প্ৰথমে দুইৰ পৰা এক গ'লে এক আৰু সেই একৰ লগত আমি এই যিটো তেওঁলোকৰ বয়সৰ পাৰ্থক্য সেইটো পূৰণ কৰিব লাগে এক দহ গুণ দহটো এক ৰেচিঅ' মানে আমি কিমান পালোঁ দহ বছৰ পালোঁ ঠিক আছে এক ৰেচিঅ' মানে আমি কিমান উত্তৰ পালোঁ দহ বছৰ পালোঁ গতিকে সদায় আমি উত্তৰটো ক'ত ধৰিব লাগে বেছ ৰেচিঅ'ত ধৰিব যাব লাগে তাৰ মানে আমি কি বুজি পালোঁ যে ৰামৰ যিটো বৰ্তমান বয়স আছিলে সেইটো তিনি ৰেচিঅ' আছিলে তিনি ৰেচিঅ' মানে কিমান হ'ব এক ৰেচিঅ' মানে যদি দহ বছৰ হয় তেতিয়াহ'লে তিনি ৰেচিঅ' মানে বোলে ত্ৰিছ বছৰ হ'ব অৰ্থাৎ ইয়াতে চি নম্বৰ অপশ্যনটো শুদ্ধ উত্তৰ হয়নে পূৰা ক্লিয়াৰকৈ বুজি যাব আপোনালোকে ধুনীয়াকৈ তাৰ পিছৰ প্ৰশ্নটো চাওক এইটোও ইম্পৰ্টেণ্ট প্ৰশ্ন ইয়াতে কি দিছে প্ৰশ্নটোত যে এ এটা কামৰ তিনিভাগৰ এক অংশ কেইদিনত কৰিব পাৰে পাঁচদিনত কৰিব পাৰে আৰু সেই একে কামটোৰ পাঁচভাগৰ দুই অংশ বি এ যদি কৰিব যায় তেতিয়াহ'লে বিক দহদিন সময় লাগে যদি দুয়ো লগ হৈ কামটো কৰে তেতিয়াহ'লে তেওঁলোকক কিমান দিন সময় লাগিব আমাক সুধিছে গতিকে আমি ধুনীয়াকৈ কৰি যাম এইটো চাওক যে প্ৰথম অৱস্থাত কেনেকৈ কৈছে যে তিনিভাগৰ এক অংশ পাঁচদিনত কৰে গতিকে গোটেই যদি কামটো কৰিব লাগে এ তেতিয়াহ'লে এক কেইদিন সময় লাগিব মানে সি তিনিভাগৰ যদি এক অংশ পাঁচদিনত কৰিছে গতিকে তিনি অংক তিনিভাগৰ তিনি অংশ কৰিব লাগিলে পাঁচ তিনিগুণ পোন্ধৰ দিন লাগিব এই সময় হয়নে বস্তুটো বুজিছেনে কনচেপ্টটো বা বিৰ ক্ষেত্ৰত যদি আমি চাওঁ বি পাঁচভাগৰ দুই অংশ দহ দিনত কৰিছে ত' পাঁচভাগৰ এক অংশ পাঁচ দিনত কৰিব বা পাঁচভাগৰ পাঁচ অংশ যদি কৰিব যায় তেতিয়াহ'লে ই পঁচিছ দিনত কৰিব পাৰিব বস্তুটো হয়নে ত' আমি কি বুজি পালোঁ ইয়াৰ পৰা যে কোনো এটা কাম এ কৰিব পাৰে পোন্ধৰ দিনত আৰু সেই কামটো বি যদি কৰে বিক পঁচিছ দিন সময় লাগে এতিয়া তেওঁলোকক কাম দি দিয়ক আপোনালোকে ট'টেল কাম পঁচিছ আৰু পোন্ধৰৰ এলচিয়াম লৈ লওক আপোনালোকে পাব পয়সত্তৰ পঁচিছ পোন্ধৰ পাঁচ গুণ ন পয়সত্তৰ পঁচিছ তিনি গুণ পয়সত্তৰ গতিকে আমি কি পাই গ'লোঁ দোটাৰে আমি এফিচিয়েঞ্চিটো পালোঁ তেওঁলোকৰ কাৰ্যক্ষমতা পালোঁ কিমান পালোঁ আমি পাঁচ আৰু তিনি পালোঁ হয়নে গতিকে এতিয়া তেওঁলোকে যদি দুয়োটাই লগ হৈ কিনে যদি পঁচত্তৰ কামটো কৰিব যায় তেতিয়াহ'লে তেওঁলোকে কিমান দিন কৰিব বোলে আমি আঠেৰে হৰণ কৰিব লাগিব তো ধুনীয়াকৈতো আমি নটো পালোঁ আঠ ন গুণৰ বাসত্তৰ তাৰপিছত আমি কিমান পালোঁ আঠভাগত তিনিদিন পালোঁ বাকী এই দিনটোক আমাক ক'ৰলৈকে নিবাৰিছে ঘণ্টালৈকে নিবাৰিছে দেখিছে আপোনালোকে উত্তৰটো তো ইয়াত যিহেতু আমি ন পালোঁ গতিকে ইয়াত ক'তো ন নাই নটো ইয়াতে আছে গতিকে এইটো আমি শুদ্ধ উত্তৰ হিচাপে কৰিব পাৰোঁ কিন্তু যদি আমি ইয়াক আৰু ঘণ্টালৈকে নিওঁ কি কৰিব লাগে চৌবিছেৰে পূৰণ দিব লাগে আঠ তিনি গুণ কিমান হ'ব চৌব্বিছটো তিনি তিনিগুণ ন ঘণ্টা ত' ন দিন ন ঘণ্টা কি লাগিব এ আৰু বিক সময় লাগিব কামটো সম্পূৰ্ণ কৰাৰ বাবে ঠিক আছে ত' এইবাৰ ইয়াৰে পিছৰ প্ৰশ্নটোৰ মাজলৈ আহিছোঁ এইটো প্ৰশ্ন খুব সুন্দৰ প্ৰশ্ন আৰু পৰীক্ষাত বহুতবাৰে সেই এনেকুৱা ধৰণৰ প্ৰশ্ন নিশ্চয় আপোনালোকেও জানে ৰেলৰ কনচেপ্টৰ কুৱেশ্যন পৰীক্ষাত আহিবই যে এশ বিশ মিটাৰ দীঘল এখন ৰেলগাড়ী ৰাস্তাৰ ওচৰত থকা মানুহ এজনক কিমানত পাৰ কৰে ছয় ছেকেণ্ডত পাৰ কৰে গতিকে কনচেপ্টটো আপোনালোকে প্ৰথমতে ইয়ালৈকে শিকি লওক যে কি কৈছে আমাৰ কুৱেশ্যনটো ৰে'লগাড়ীখনৰ যিটো দৈৰ্ঘ সেইটো কিমান এশ বিছ মিটাৰ আৰু এই এশ বিছ মিটাৰ দীঘল যিখন ৰে'লগাড়ী সেই ৰেলগাড়ীখনে ৰাস্তাৰ ওচৰত থকা মানুহ এজনক ছয় ছেকেণ্ডতে পাৰ কৰে গতিকে ইয়াৰ যিটো স্পীড স্পীড আমি ধুনীয়াকৈ উলিয়াব পাৰিম কেনেকৈ পাৰিম যে স্পীড উলিয়াব লাগে সদায় আমি ডিষ্টেঞ্চক টাইমেৰে হৰণ কৰিব লাগে হয়নে আৰু যিহেতু মানুহজনৰ কোনো ডিষ্টেঞ্চ নাথাকে গতিকে ইয়াতে ডিচটেঞ্চটো কেৱল মাথো ৰে'লগাড়ীৰ ডিচটেঞ্চটোৱে আহিব গতিকে ইয়াৰে যিটো স্পীড ইয়াৰে যিটো স্পীড সেইটো আমি কি কৰিব পাৰোঁ ডাইৰেক্টলি এশ বিশক ছয়ৰে হৰণ কৰিলে আমি কিমান পাম বোলে বিছ মিটাৰ ছেকেণ্ড পাম গতিকে গাড়ীখনৰ অলৰেডি আমি কি পালোঁ স্পীড পালোঁ কিমান পালোঁ বিছ মিটাৰ ছেকেণ্ড পালোঁ এতিয়া বিছ মিটাৰ ছেকেণ্ডকে যদি ৰেলগাড়ীখনে যাই থাকে আৰু তেওঁৰ যদি এটা কি কৰিব লাগে এশ পঞ্চাছ মিটাৰ দীঘল এটা যদি কি কৰিব লাগে দলং এখন ঠিক আছে এশ পঞ্চাছ মিটাৰ দীঘল এখন দলং যদি তেওঁ পাৰ হ'ব লাগে ইয়াতে দলংটো দিয়াই নগ'ল বাৰু এশ পঞ্চাছ মিটাৰ দীঘল এখন যদি আমি কি দিওঁ ইয়াতে দলং এখন যদি তেওঁক পাৰ হ'বলৈ দিওঁ তেতিয়াহ'লে সেই দলংখন পাৰ হোৱাতে তেওঁৰ কিমান সময় লাগিব আমি সুধিছে আৰু খুব ধুনীয়াকৈ আমি উলিয়াব পাৰিম চাওক ইয়াতে এতিয়া দুটা ডিষ্টেঞ্চ আহি গৈছে এটা ৰেলগাড়ীখনে নিজৰটো দৈৰ্ঘটো পাৰ হ'ব লাগিবই তাৰপিছত আনহাতে তেওঁ দলংখনৰ দৈৰ্ঘও পাৰ হ'ব লাগিব গতিকে ইয়াত যিটো ডিচটেঞ্চ সেইটো আমি কি পাম ৰিলেটিভ ডিচটেঞ্চ পাম দুয়োটাৰে ডিচটেঞ্চ আমি যোগ কৰিব লাগিব এশ বিছ আৰু এশ পঞ্চাছ কিমান হ'ব বোলে দুইশ সত্তৰ মিটাৰ হ'ব ৰে'লগাড়ীখনে পাৰ কৰিব লগা দূৰত্বটো ৰিলেটিভ স্পীড পাই গ'লোঁ তাৰপিছত আমি কি কৰিব লাগে আমি ইয়াক স্পীডেৰে হৰণ কৰিব লাগে টাইম উলিয়াব লাগিলে ত' স্পীড আছে আমাৰ কিমান বোলে টুৱেণ্টি মিটাৰ ছেকেণ্ড ত' মিটাৰ মিটাৰ কাটিলোঁ শূন্য শূন্য কাটিলোঁ দুইৰে সাতাইছত কিমান যাব সেই তেৰ দশমিক পাঁচ ন হয়নে তেৰ দশমিক পাঁচ কি লাগিব ছেকেণ্ড লাগিব গতিকে শুদ্ধ উত্তৰ বি নম্বৰ অপশ্যনটো গতিকে নিশ্চয় আপোনালোকে গোটেইকেইটা প্ৰশ্ন ধুনীয়াকৈ বুজি পাইছে আৰু খুব সুন্দৰ হয় প্ৰশ্নসমূহ আৰু আজি আৰু বাৰু বেলেগ প্ৰশ্ন নাই এইকেইটাই আছিল আজিৰ ভিডিঅ'টোত কেনেকুৱা পালে আপোনালোকে ভিডিঅ'টো চাই সেইটো কথা জনাব লগতে আপোনালোকক সকলোকে পুনৰ জনাই ল'ব বিচাৰিছোঁ যে যদি আপোনালোকে ইমান দিনে কি পঢ়িছে এইখিনি যদি মোক টেষ্ট হিচাপে বা নিজক যদি আপোনালোকে টেষ্ট কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকৰ বাবে জ্ঞানজ্যোতি কোচিং চেণ্টাৰৰ উদ্যোগত মোক টেষ্টৰ ব্যৱস্থা কৰা হৈছে আৰু তাত মই যোৱা দুদিনমানৰ পৰা কি কৰিছোঁ যে যিখিনি মোক টেষ্ট পেপাৰ দিয়া হয় সেই মোক টেষ্ট পেপাৰখিনি আগদিনাখন বাৰু পেপাৰটো দিলে আপোনালোকক ৰাতি আঠটা বজাত নেক্সট দিনাখন দিনৰ ভাগত কোনোবা এটা নিৰ্দিষ্ট সময় মিলাই কিনে মই সেইখিনি আকৌ ধুনীয়াকৈ বুজাইও দি আছোঁ গোটেইকেইটা প্ৰশ্ন মানে কুৱেশ্যনখনত যিমানটা প্ৰশ্ন থাকে কেইটা প্ৰশ্ন মানে মই ধুনীয়াকৈ আৰু পিছত মানে হোৱাটছআপ গ্ৰুপ এটাত বুজাইও দিছোঁ গতিকে যদি কিবা প্ৰশ্ন নুবুজাকৈ থাকি যায় মক টেষ্ট পেপাৰত তেতিয়াহ'লে আপোনালোকে সেই গ্ৰুপটোৰ পৰা ধুনীয়াকৈ আকৌ শিকিও ল'ব পাৰিব গতিকে আপোনালোকৰ বাবে মই ভাবোঁ এটা মানে ভাল মানে প্ৰচেছ হয় যদি আপোনালোকে ভাবে পেপাৰখিনি কৰিবলৈ তেতিয়াহ'লে আপোনালোকে পে'মেণ্ট কৰি কিনে তাত গ্ৰুপত অন্তৰ্ভুক্ত হওক নিশ্চয়কৈ আপোনালোকৰ স্কিল আৰু ইয়াতকৈ বাঢ়িব কিন্তু জ্ঞানযোগীতো আপোনালোকৰ বাবে প্ৰতিদিনে ধুনীয়াকৈ প্ৰশ্নসমূহ অনা হ'ব কিন্তু ইয়াতে দহটাহে আনা আৰু তাত কিন্তু বিছটাৰো অধিক প্ৰশ্ন থাকে গতিকে ইয়াতে দহটা তাত বিছটা ডেইলি ত্ৰিছটা ত্ৰিছটা কুৱেশ্যন আপোনালোকৰ প্ৰেক্টিচ হ'ব যদি আপোনালোকে তাত অংশগ্ৰহণ কৰে ঠিক আছে গতিকে সেইটো আপোনালোকৰ কথা কি কৰে আপোনালোকে আৰু আজি আৰু বেলেগ বিশেষ তেনেকুৱা কথা ক'বলৈ নাযাওঁ যিহেতু আপোনালোকে জানে যে অহা ৰবিবাৰে আপোনালোকৰ পৰীক্ষা আৰু আজিৰ ৰবিবাৰ হয়নে মানে মাজত মাত্ৰ সাতটা দিন আপোনালোকৰ আছে ভালকৈ প্ৰস্তুতি কৰক জোৰদাৰ প্ৰস্তুতি কৰক আৰু দুহেজাৰ ওঠৰৰ পৰা যিটো সপোন লৈ আছিল সেই সপোনটো যাতে সকলোৱে বাস্তৱত পৰিণত কৰিব পাৰে তাৰ বাবে শুভেচ্ছা জনাইছোঁ আৰু আজিৰ ভিডিঅ'টো ইমানতে মই সমাপ্ত কৰিছোঁ ধন্যবাদ জয় আয়োক